নমস্কাৰ স্বাগতম লাইভ আৱৰ ষ্টুডিঅত প্ৰস্মিতা গোস্বামী প্ৰসংগ ডিব্ৰুগড় ৰেগিং কাণ্ড আজি উপাচাৰ্য সাক্ষ্য গ্ৰহণ কৰিব তদন্ত কমিটিয়ে তিনি হোষ্টেল ৱাৰ্ডেনৰ সাক্ষ্য গ্ৰহণ কৰিব কমিটিয়ে বৃহস্পতিবাৰে সাক্ষ্য গ্ৰহণ কৰিছিল পঞ্চায়তে চিফ ৱাৰ্ডেন কল্যাণ ভূঞাৰ সাক্ষ্য গ্ৰহণ পাঁচজনীয়া উচ্চস্তৰীয় কমিটিৰ সাক্ষ্য গ্ৰহণ শনিবাৰে তদন্তৰ প্ৰতিবেদন দাখিল কৰিব কমিটিয়ে আজি পুনৰ অনুষ্ঠিত হ'ব ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এণ্টি ৰেগিং কমিটিৰ শুনানি আজি অনুপস্থিত থকা ছজনকৈ অভিযুক্ত ছাত্ৰক পুনৰ তলাব এণ্টি ৰেগিং কমিটিৰ এঘাৰ বজাৰ পৰা হ'ব এণ্টি ৰেগিং কমিটিৰ বৈঠক পুনৰ জনাইছো যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ আজি সাক্ষ্য গ্ৰহণ কৰিব তদন্ত কমিটিয়ে তিনি হোষ্টেল ৱাৰ্ডেনৰ সাক্ষ্য গ্ৰহণ কৰিব এখন কমিটিয়ে বৃহস্পতিবাৰে সাক্ষ্য গ্ৰহণ কৰিছিল পঞ্জীয়কৰ চিফ ৱাৰ্ডেন কল্যাণ ভূঞাৰ সাক্ষ্য গ্ৰহণ কৰা হৈছিল পাঁচজনীয়া উচ্চস্তৰীয় কমিটিৰ সাক্ষ্য গ্ৰহণ শনিবাৰে তদন্তৰ প্ৰতিবেদন দাখিল কৰিব কমিটিয়ে আজি পুনৰ অনুষ্ঠিত হ'ব ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এণ্টি ৰেগিং কমিটিৰ শুনানি অনুপস্থিত থকা ছজনকৈ অভিযুক্ত ছাত্ৰক পুনৰ তলব কৰিছে এণ্টি ৰেগিং কমিটিয়ে এঘাৰ বজাৰ পৰা হ'ব এণ্টি ৰেগিং কমিটিৰ বৈঠক এঘাৰ বজাৰ পৰা এণ্টি ৰেগিং কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব পাঁচজন উপস্থিত হৈছিলে তাৰে চাৰিজন আছিলে অনলাইন আৰু এজন ফিজিকেলি আহিছিলে বাকীসকল তেখেতসকল অহা নাই আৰু যিহেতু তেওঁলোকে এটা লিখিতভাৱে আমাক এটা তেওঁলোকে অনুৰোধ জনাইছিলে দুদিন এটা সময় বিচাৰিছিলে আৰু লগতে তাৰ দুজনে এজন আমাৰ পুলিচৰ কাষ্টডিটো আছে ছজন গতিকে সেইকাৰণে গোটেই বিষয়টো উপাচাৰ্য মহোদয়ে অহাকালিলৈকে তেওঁলোকে এটা সময় ধাৰ্য কৰিছে অহাকালি গোটেই বিষয়খিনি আমি ভাবোঁ যে পোহৰলৈ আহিব তেওঁলোকে অলপ দুখ পাইছে হয় তেওঁলোকে ৰেগিঙৰ সম্পৰ্কে অকণমান দুখ পাইছে তেওঁলোকে সেইটো হয় তেওঁলোকৰ লগতো ৰেগিং হৈছে অঁ ৰেগিং হৈছিলে তেওঁলোকে আৰু দেখিবলৈ পোৱা গৈছে যে বৰ্তমান ষ্টপ ৰেগিং আৰু এই সন্দৰ্ভত ইতিমধ্যে ঋষেশ্বৰৰ সৈতে সংযুক্ত হৈছোঁ ঋষেশ্বৰ আমি আপোনাৰ সৈতে সংযুক্ত হৈছোঁ আৰু আজি যিখন বৈঠক অনুষ্ঠিত হ'ব এণ্টি ৰেগিং কমিটিৰ আন এখন বৈঠক এঘাৰ বজাৰ পৰা অনুষ্ঠিত হ'ব গতিকে ইতিমধ্যে যিসকল ছাত্ৰ তাত উপস্থিত নাছিল আজি তেওঁলোকক তলব কৰা হৈছে কেইবজাৰ পৰাই ছাত্ৰসকল উপস্থিত থাকিব কালি ইতিমধ্যে আপুনি ছাত্ৰসকলৰ সৈতে কথা পাতিছিল কি জনাইছে কেনেদৰে সহযোগিতা আগবঢ়াইছে এইসকল ছাত্ৰই হয় নিশ্চয়কৈ প্ৰথমে ক'ব লাগিব ডিব্ৰুগড় বিশ্ববিদ্যালয়ত এণ্টি ৰেগিং কমিটিৰ বৈঠকৰ সমান্তৰালকৈ আৰক্ষীৰ তদন্ত অব্যাহত আছে যিহেতু ৰাজ্য জোকাৰি যোৱা এই যি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডই সকলোকে হতচকিত কৰি তুলিছে আৰু ইতিমধ্যে যোৱাকালিৰ দিনটোত দেখা গৈছিল যে এণ্টি ৰেগিং কমিটিৰ বৈঠকত পাঁচজন ছাত্ৰই অভিযুক্ত ছাত্ৰই উপস্থিত আছিল ইয়াৰে চাৰিজনে ভাৰ্চুৱেলি আৰু এজনে সুশৰীৰে উপস্থিত আছিল আৰু আৰক্ষীৰ তদন্তৰ কথা যদি কওঁ আৰক্ষী অধীক্ষকগৰাকী নিজে বিশ্ববিদ্যালয়ত উপস্থিত হৈ ৱাৰ্ডেন চিফ ৱাৰ্ডেন আৰু পঞ্জীয়কগৰাকীকো সোধা পোছা কৰিছিল আৰু আজি আমি জানিব পৰা মতে ভাইচ চেঞ্চেলৰ অৰ্থাৎ উপাচাৰ্যগৰাকীকো সোধা পোছা কৰিব আৰু এই মুহূৰ্তলৈকে আন এটা কথা ক'ব লাগিব যে এই মুহূৰ্তলৈকে মূল অভিযুক্ত ৰাহুল ছেত্ৰী এতিয়াও পলাতক হৈ আছে আৰু আজি এণ্টি ৰেগিং সমিতিৰ বৈঠকৰ পিছতে আন যিকেইজন যি ছজন ছাত্ৰ যোৱাকালি উপস্থিত নাথাকিল সেই ছজন ছাত্ৰ আজি উপস্থিত থাকিব লাগিব আজিও সময়সীমা আজিৰ দিনটোলৈ বঢ়াই দিয়া হৈছে আৰু আজিৰ দিনটোত যদি উপস্থিত নাথাকে তেনেহ'লে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই চূড়ান্ত ৰায় প্ৰদান কৰিব অৰ্থাৎ পৰহিৰ দিনটোত দেখা গৈছিল চাৰিজন ছাত্ৰৰ বিৰুদ্ধে সৰ্বোচ্চ ৰায় প্ৰদান কৰিছিল কেৱল ডিব্ৰুগড় বিশ্ববিদ্যালয় নহয় ভাৰতবৰ্ষৰ যিকোনো বিশ্ববিদ্যালয়ত যাতে শিক্ষাদান কৰিব নোৱাৰে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছিল আৰু আন এটা কথা ক'ব লাগিব যে ইতিমধ্যে 18জনকৈ ছাত্ৰক বহিষ্কাৰ কৰা হৈছে আৰু আন এটা প্ৰসংগ যে এই সমগ্ৰ বিষয়টো এটা এটা তদন্ত চলি থকাৰ মাজতে পি এন জি বি ছাত্ৰ নিবাসৰ একাংশ ছাত্ৰই কৈছে যে এই কাণ্ডৰ লগত তৃতীয় শক্তি জড়িত হৈছে এই বিষয়টো সকলোকে হতচকিত কৰি তুলিছে আৰু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু মোৰ সৈতে আছে বৰ্তমান ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ কি ক'ব বিচাৰে সমগ্ৰ বিষয়টো আৰু শেহতীয়াকৈ যি বিশ্ববিদ্যালয় তদন্ত চলি আছে কেনেধৰণে গৈছে বুলি ভাবে আচক গোটেই বস্তুটো এতিয়া বৰ্তমান তদন্তৰ আওতাত আছে গতিকে তদন্ত প্ৰক্ৰিয়াটোক লৈ আমাৰ সন্দেহ নাই কিন্তু তদন্ত ক্ষিপ্ৰ হ'ব লাগে আৰু যিসকল ব্যক্তি ইয়াত জড়িত হৈ আছে সকলোৱে তদন্তৰ আওতাৰ মাজেৰে এক সমুচিত শাস্তি পাব বুলি আমি আশাবাদী আৰু গতিকে আশা কৰোঁ যে আহিবলগীয়া দিনত আনন্দ শৰ্মাই ন্যায় পাওক আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ে নহওক অসমৰ কোনো এখন শিক্ষানুষ্ঠানতে এনেকুৱা ধৰণৰ যাতে ৰেগিঙৰ ঘটনা সংঘটিত নহওক আৰু এটা তৃতীয় শক্তিৰ কথা যিহেতু কেইজনমান ছাত্ৰই একাংশ ছাত্ৰই কৈছে পি এন জি বি ছাত্ৰ নিবাসৰ নৱাগত ছাত্ৰই কৈছে তৃতীয় শক্তি জড়িত কেনেধৰণৰ আচলতে
আসলতে তৃতীয় শক্তি বলে একটা নতুন নতুন একটা পরিবেশ সৃষ্টি করব বিচারিছে গতিকে পিএনজিবি সিএনর প্রত্যেক গড়াকি আবাসীর গাত ভুল নাই কেগড়াকি মান আবাসীয় কারোবার শ্রুতলিপি মতে ডিব্রুগড় বিশ্ববিদ্যালয় একটা পরিবেশ সৃষ্টি করব বিচারিছে তৃতীয় শক্তিয়ে গোটে ঘটনাটক একটা নতুন মোড় দিবলে চেষ্টা করেছে তৃতীয় শক্তি জড়িত নাছিল এই ঘটনাটত এতিয়ালৈকে অসম সরকার বা আমার গৃহ বিভাগে প্রথম শক্তি যিগৰাকী মূল অভিযুক্ত রাহুল চেট্টিক ধরবই পড়া নাই গতিকে তার পাছত এগারো আকো তৃতীয় শক্তি কেনেকৈ অবকাশ হল ইমান দিনে তেওঁলোকে শুই বহি আছিল নাকি তেওঁলোকে ইমান দিনে যে তৃতীয় শক্তির কথা কোৱা নাছিল যদি যিসকলে আসলে তৃতীয় শক্তির কথা বারে বারে কৈ আছে তৃতীয় শক্তি জড়িত হয়েছে তৃতীয় শক্তি জড়িত হয়েছে আসলে তেওঁলোককে আরক্ষী প্রশাসন বা ডিব্রুগড় বিশ্ববিদ্যালয় প্রশাসনে জেরা করব লাগে যার ফলত কোনো তৃতীয় শক্তি তেওঁলোকে কৈ দিয়ক রাহুল চেট্টি যারগী মূল অভিযুক্ত পূর্বতো তেওঁৰ বিৰুদ্ধে যথেষ্ট মারপিটৰ অভিযোগ আছিল যেহেতু ডিব্ৰুগড় বিশ্ববিদ্যালয়ত তেওঁ আচলতে সাধারণ সম্পাদকৰ পদতো আছিল গতিকে সেই সময়ছোৱাৰ কথা যদি তেওঁ কিছু কব বিচাৰে বা পূৰ্বতো এনে অভিযোগ আছিল নেকি রাহুল চেট্টিৰ বিৰুদ্ধে তাৰপিছতো কিন্তু বিশ্ববিদ্যালয় কৰ্তৃপক্ষই কোনো ব্যৱস্থা গ্ৰহণ কৰা নাছিল হয় আন এটা প্রসঙ্গ রাহুল চেট্টির বিরুদ্ধে পূর্বতেও বহু অভিযোগ উত্থাপিত কিবা আপনাদের গমান পাইছে নাকি আসলে কেনে ধরনের আসলে পূর্বর কার্যকলাপ কেনে ধরনের আছে আসলে রাহুল চেট্টি ডিব্রুগড় বিশ্ববিদ্যালয় স্নাতকোত্তর মহলা ছাত্র একতা সভার সাধারণ সম্পাদক মই যেটা ব্যক্তিগতভাবে ডিব্রুগড় বিশ্ববিদ্যালয় আসলে আসছিল সাধারণ সম্পাদক হয়েছিল আর তেওঁৰ নেতৃত্বত আমি বিভিন্ন ধরনের কর্মসূচী করেছো বা বিভিন্ন ধরনের কার্যকলাপত আমিও আসিল সাধারণ সম্পাদক হিসেবে যেখানে করেছিল কিন্তু যে এনেকা ধরনের একটা চরিত্রের মানুষ ওলাব যে এনেদরে ডিব্রুগড় বিশ্ববিদ্যালয়খনক বদনাম করবে এনেকা ধরনের কথা আমি সকলতো ভবা নাছিল কিন্তু সময়ের লগেলগে ডিব্রুগড় বিশ্ববিদ্যালয় যেতিয়া রাহুল চেট্টিয়ে প্রবেশ করে বা ছাত্রনিবাস এটা যেতিয়া থাকে তেতিয়া কিন্তু ডিব্রুগড় বিশ্ববিদ্যালয় একটা অপ্রীতিকর পরিস্থিতি হয় গতিকে ডিব্রুগড় বিশ্ববিদ্যালয় বিগত সময়সাত যানবিলাক অপ্রীতিকর ঘটনার সৃষ্টি হয়েছে তাত কিন্তু 50% হলেও রাহুল চেট্টির অবদান আছে বলে মই ইয়াত ব্যক্তিগতভাবে পোষকতা করো হয় নিশ্চয়কৈ এটা গুরুত্বপূর্ণ বিষয় এই ছাত্রজনগৰাকীয়ে কৈছে যে যেতিয়া রাহুল চেট্টি এই বিশ্ববিদ্যালয়ে প্রবেশ কৰিছে তেতিয়াই কিবা নহয় কিবা এটা অপ্রীতিকর পরিস্থিতির সৃষ্টি হয়েছে আর সেয়া সরুয়ে হোক ডাঙরে হোক এই সকল ছাত্রই জানে আর যিয়ে নহোক এই মুহূর্তত কব লাগিব যে আনন্দ শর্মার যাস্থ্য অবস্থা বর্তমান বহু পরিমাণে সুস্থির যেহেতু যাকালি সফল অস্ত্রোপচার সম্পন্ন হয়েছে আর আজির দিনটি কিন্তু লক্ষণীয় হব যেহেতু আজি এক চূড়ান্ত রায় প্রদান করব বিশ্ববিদ্যালয় কর্তৃপক্ষই যেহেতু আজির দিনটিতে উপস্থিত হব লাগিব এই সকল ছাত্র যিসকলক পুনর নির্দেশ জারি করা হয়েছে যে আজির দিন উপস্থিত থাকিব লাগিব যদি আজি উপস্থিত নহয় বিশ্ববিদ্যালয় কর্তৃপক্ষ একপক্ষীয়ভাবে সিদ্ধান্ত গ্রহণ করব অর্থাৎ বিশ্ববিদ্যালয় যে চূড়ান্ত রায় যিসকল দেখা গৈছিল পরশির দিনটি যে ধরনের চূড়ান্ত রায় প্রদান করেছিল তেনেধরনের রায় প্রদান করব পারে আন একটা বিষয় যে এই রাহুল চেট্টি নির্যাতনের বলি হওয়ার সমান্তরালক আন দুজন অভিযুক্ত আন দুজন লোকও নির্যাতনের বলি হয়েছিল সেই কথা ইতিমধ্যে হেরাই গেছিল কিন্তু যাকালির দিনটি দেখা গেছিল যে আরক্ষী অধীক্ষকগীর ভাষ্য আর পঞ্জীয়কর ভাষ্য এই কথা পোহরলে আসছে যে তথ্য বর্তমান তথ্যসলের রেগিং কাণ্ডর বলি হয়েছিল বর্তমান আছুটিয়াকে হয় নিশ্চয়কৈ বিশ্ববিদ্যালয় কর্তৃপক্ষ তেওঁলোকৰ যোগাযোগ করে আছে তেওঁলোকৰ লগত আর যেহেতু কিছু তদন্তর খাতিরত অথবা কিছু বিষয় কিছু সূক্ষ্ম বিষয়ের ক্ষেত্রে আমার আগত অহা নাই আর বিশ্ববিদ্যালয় কর্তৃপক্ষ কৈছে পঞ্জীয়কগৰাকীৰ ভাষ্যত কালি প্রকাশ হয়েছে যে আবাসতে আছে বিশ্ববিদ্যালয় আবাসতে আছে কোনো লুকাই থা নাই কিন্তু সংবাদ মাধ্যমের আগত আহিবলৈ দিয়া নাই এনে ধরনের কিছু কথা আছে কিন্তু আরক্ষী অধীক্ষকগৰাকীয়ে কৈছে যে তেওঁলোকৰ নাম আমি কব নিবিচার যেহেতু বিভিন্ন বিষয় আছে আর আমি সেই বিষয়টি তদন্ত করে আছো যিকোনো এই দোষী এই কাণ্ডর লগত জড়িত যিকোনো দোষীয়ে হারি যাব নয় তার ব্যবস্থা করছো কিন্তু সেই সকল কথা লাহে লাহে পোহরলে আহিব আর যিয়ে নহক আরক্ষী তদন্ত ক্ষিপ্রতর করে তুলিছে সমান্তরালক এন্টি রগিং সমিতি আর বিশ্ববিদ্যালয় কর্তৃপক্ষের এখন বৈঠক অনুষ্ঠিত হয়েছে কিন্তু আজির দিনটিহে লক্ষণীয় হব প্রকৃততে কেনে ধরনের ব্যবস্থা গ্রহণ করে এই সকল অভিযুক্ত ছাত্রর বিরুদ্ধে অথবা আরক্ষীয় কেনে ধরনের ব্যবস্থা গ্রহণ করে হয় ধন্যবাদ জনাইছো ঋষেশ্বর আপনার ডিব্রুগড় ইউনিভার্সিটির সৌহদর পর ইতিমধ্যে ঋষেশ্বরে জানাইছে যে এন্টিরিং কমিটির আন এখন বৈঠক আজি দিনের 11:00 বজার আরম্ভ হব আর কাইলে হব শুনানি আর সমান্তরভাবে 6 যে অভিযুক্ত ছাত্র পুনের তলব করা হয়েছে আজি এই বৈঠকলো যাতে শুনানি লওয়া হব বা সাক্ষ্য লওয়া হব সমান্তরভাবে আমি জানাইছো যে এতিয়ালৈকে কিন্তু এই সমগ্র ডিব্রুগড় বিশ্ববিদ্যালয় রেগিং কাণ্ডের মূল অভিযুক্ত রাহুল চেট্টি এতিয়াও পলাতক অবস্থা আছে ডিব্রুগড় আরক্ষী বা আরক্ষী এতিয়াও এই ছাত্রজনক ধরবলে সক্ষম হওয়া নাই এই ছাত্র নেতাজনক যিগৰাকী ইতিমধ্যে দেখবলে পাওয়া গেছে যে এই সমগ্র ঘটনার সন্দর্ভর অভিযুক্ত মূল অভিযুক্ত আছিল মূল খলনায়ক আছিল রাহুল চেট্টি আর যার বাবে আনন্দ শর্মা নামের এই নিরীহ ছাত্রজনে
চিৰা জীৱনৰ বাবে ঘূনীয়া হ'বলগীয়া হ'ল বা এক বৃহৎ লোকচানৰ তেওঁ সন্মুখীন হ'বলগীয়া হ'ল আৰু সমান্তৰালভাৱে আমি জনাইছোঁ যে তদন্ত কমিটিয়ে ইতিমধ্যে উপাচাৰ্যক গ্ৰহণ কৰিছে সাক্ষ্য তিনি হোষ্টেল ৱাৰ্ডনৰ সাক্ষ্য গ্ৰহণ কৰিব কমিটিয়ে আৰু বৃহস্পতিবাৰে সাক্ষ্য গ্ৰহণ কৰিছিল পঞ্জীয়কৰ পরবর্তী খবর জোড়াবাধত এক কোটি টাকার কাঠ জব্দ এখন দশকীয়া ট্রাকত কঢ়িয়া আনিছিল কাঠখিনি বাঁহৰ টুকুৰাৰ মাজত লুকুৱাই আনিছিলে মূল্যবান কাঠখিনি মেঘালয়ৰ পৰা অহা ট্ৰাকখন হাৰিয়ানা অভিমুখে গৈছিল জোড়াবাধ আৰক্ষীয়ে ট্ৰাকখন জব্দ কৰিছে ট্ৰাকখনৰ চালকক আটক কৰিছে জোড়াবাধ আৰক্ষীয়ে পুনৰ জনাইছো এক কোটি টকাৰ কাঠ জব্দ কৰা হৈছে জোড়াবাধত দশকীয়া ট্ৰাকত কঢ়িয়া আনিছিল এই কাঠখিনি বাঁহৰ টুকুৰাৰ মাজত লুকুৱাই অনা হৈছিলে মূল্যবান কাঠখিনি মেঘালয়ৰ পৰা অহা ট্ৰাকখন হাৰিয়ানা অভিমুখে গৈছিল জোড়াবাধ আৰক্ষীয়ে জব্দ কৰিছে ট্ৰাকখন ট্ৰাকখনৰ চালকক ইতিমধ্যে জোড়াবাধ আৰক্ষীয়ে আটক কৰিছে ফলে নগৰ অহাত পুৱাই পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই বাগৰিল মালবাহী ট্ৰাক কলং নৈ দলঙৰ ওপৰত এই পথ দুৰ্ঘটনা সংঘটিত হয় চালকৰ টোপনি ধৰাত নিয়ন্ত্ৰণ হেৰুৱাই বাগৰিল বাহনখন গুৱাহাটীৰ পৰা নগাঁও অভিমুখী আছিল ট্ৰাকখন দুৰ্ঘটনাত কথমপিহে ট্ৰাক চালকজনৰ ৰক্ষা পৰিছে পুনৰ জনাইছো নগাঁও ৰহাত পুৱাই পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই বাগৰিল মালবাহী ট্ৰাক কলং নৈৰ দলঙৰ ওপৰত এই পথ দুৰ্ঘটনা সংঘটিত হৈছে চালকৰ টোপনি ধৰাত নিয়ন্ত্ৰণ হেৰুৱাই বাগৰিল বাহনখন গুৱাহাটীৰ পৰা নগাঁও অভিমুখী আছিল ট্ৰাকখন দুৰ্ঘটনাত কথমপিহে প্ৰাণ ৰক্ষা পৰিছে ট্ৰাক চালকৰ বিশ্বকাপৰ খবৰ কাটাৰ ফিফা বিশ্বকাপত বৃহৎ অঘটন চাৰিবাৰ চেম্পিয়ন জাৰ্মানীৰ গ্ৰুপৰ পৰা বিদায় 2018 চনৰ ফিফা বিশ্বকাপৰ তৃতীয় স্থানৰ দল বেলজিয়ামৰ বিদায় জাপানে 2010ৰ বিশ্ব চেম্পিয়ন স্পেইনক পৰাস্ত কৰিছে এছিয়াৰ পৰা জাপান আৰু অষ্ট্ৰেলিয়াৰ দলৰ প্ৰি কোৱাৰ্টাৰলৈ যোগ্যতা অৰ্জন পুনৰ জনাইছো এক অঘটন বৃহৎ অঘটন কাটাৰ ফিফা বিশ্বকাপত সংঘটিত হল চাৰিবাৰ চেম্পিয়ন জাৰ্মানীৰ গ্ৰুপৰ পৰা বিদায় 2018 চনৰ ফিফা বিশ্বকাপৰ তৃতীয় স্থানৰ দল বেলজিয়ামৰো বিদায় জাপানে 2010ৰ বিশ্ব চেম্পিয়ন স্পেইনক পৰাস্ত কৰিছে এছিয়াৰ পৰা জাপান আৰু অষ্ট্ৰেলিয়া দলৰ প্ৰি কোৱাৰ্টাৰলৈ যোগ্যতা অৰ্জন কৰা হৈছে ফলে চন্দ্ৰপুৰৰ হাজংবৰীৰ পকা ধাননি পথাৰত গজৰাজৰ চফৰ এটা প্ৰকাণ্ড বন্য গজৰাজৰ চফৰ হাজংবৰীৰ পথাৰত ৰাতিৰ আন্ধাৰ সমান্তৰালকৈ দিনৰ পোহৰতো এনেদৰে বন্যহস্তে মুক্তভাৱে জনঅঞ্চলত বিচৰণ কৰি থকাত শংকিত হৈ পৰিছে অঞ্চলবাসী উল্লেখযোগ্য যে খাদ্যৰ সন্ধানত আমচাং অভয়াৰণ্যৰ পৰা প্ৰতিদিনেই বন্যহস্তিৰ জাক চন্দ্ৰপুৰ অঞ্চলৰ হাজংবাৰী ঠাকুৰকুচি পাণবাৰী নলঘুলি আদি অঞ্চলত পকা ধানৰ পথাৰত মুক্তভাৱে বিচৰণ কৰি আছে সফলতাৰে সম্পন্ন ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডৰ ভুক্তভোগী আনন্দ শৰ্মাৰ অস্ত্ৰোপচাৰ ডিব্ৰুগড় আদিত্য নাৰ্ছিং হোমত সম্পন্ন হোৱা অস্ত্ৰোপচাৰ ডঃ পান্নালালৰ নেতৃত্বত সম্পন্ন হ'ল অস্ত্ৰোপচাৰ প্ৰায় চাৰি ঘণ্টা জোৰা অস্ত্ৰোপচাৰ চলিল ভুক্তভোগী ছাত্ৰগৰাকীৰ ৰাজহাৰৰ জটিল অস্ত্ৰোপচাৰ সুকলমে সম্পন্ন হৈছে শীঘ্ৰে পুনৰ সুস্থ হৈ উঠিব আনন্দ শৰ্মা অস্ত্ৰোপচাৰৰ অন্তত আনন্দ শীঘ্ৰে খোজকাঢ়িব পাৰিব বুলি জানিবলৈ দিয়ে চিকিৎসকে আজি পুনৰ এক্স-ৰে কৰা হ'ব আনন্দ শৰ্মাৰ সফলতাৰে সম্পন্ন হৈছে আনন্দ শৰ্মাৰ অস্ত্ৰোপচাৰ আদিত্য নাৰ্ছিং হোমত ডিব্ৰুগড় আদিত্য নাৰ্ছিং হোমত এই সফলতাৰ সম্পন্ন হৈছে অস্ত্ৰোপচাৰ ডঃ পানালালৰ নেতৃত্বত সম্পন্ন হ'ল অস্ত্ৰোপচাৰ প্ৰায় চাৰি ঘণ্টাজোৰা অস্ত্ৰোপচাৰ চলিছিল ছাত্ৰগৰাকীৰ ৰাজহাৰৰ জটিল অস্ত্ৰোপচাৰ সুকলমে ইতিমধ্যে সম্পন্ন হৈছে আৰু শীঘ্ৰেই পুনৰ সুস্থ হৈ উঠিব আনন্দ শৰ্মা অস্ত্ৰোপচাৰ অন্তত আনন্দ শীঘ্ৰেই খোজকাঢ়িব পাৰিব বুলি জানিবলৈ দিছে চিকিৎসকে আজি পুনৰ আনন্দ কৰা হ'ব এক্স-ৰে সফল হৈছে আৰু ডক্টৰ পূৰা ছেটিছফাইড আছে অপাৰেচন পৰৱৰ্তী পৰা তাক বহাব সেইটো আমি চুটি অপাৰেচনটো ফাৰ্ষ্ট ষ্টেপটো সফল হৈ গ'ল এতিয়া আগফালে আৰু যি ট্ৰিটমেণ্ট আছে আজি নিচিনা এইটো হয় আৰু ই মুখালে থিয় হওক পাওঁ পেলাই বুমেন নাই কৰা তাৰ পাওঁ বি বুমেন হৈ ৰা উচকা একদম একদম ঠিক হ্যাঁ পর সকসেসফুল অপারেশন হো গিয়া পুরা আসাম বাকি কে লিয়ে পুরা ইন্ডিয়া কে লিয়ে ধন্যবাদ হ্যাঁ সব কই দুয়া কিয়া হ্যাঁ সেম সবকো ভি হ্যাঁ ধন্যবাদ একদম উপর তক কা মারা জিতনা ভি হ্যাঁ সব বিধায়ক উদায়ক জিতনা সবকো মেরা ধন্যবাদ হ্যাঁ আজ মেরা বেটা সকসেসফুল অপারেশন হুয়া ডক্টর নে শাম কো উসকো খানে কে লিয়ে
थोड़ा थोड़ा देगा, परसों से उसको बिठाने लग जाएगा डॉक्टर। प्रचार तो खूब सफल भावे सम्पन्न हो गल मात्र मैंने प्राय 15 मिनट आगते बाकी इतना सिलाई तिलाई कर पचते 10 मिनट पास तक आई सी यू शिफ्ट कर তার যিটো যি টুকুৰা বনে গৈ পেলাই তাৰ স্নায়ুৰ ওপৰত প্ৰেছাৰ দি আছিলে সেই বন টুকুৰা উলিয়াই দিয়া হ'ল আৰু টাইটেনিয়াম প্লেট আৰু স্ক্ৰু দি পেলাই তাৰ এই বনখিনি সব ফিক্স কৰি দিয়া হ'ল। এতিয়া মই এইমাত্ৰ নিউৰোচাৰ্জন যিজন স্পাইনেল চাৰ্জনৰ লগত কথা পাতি আহিলোঁ, তেওঁ কৈছে যে ল'ৰাটো খুব ভাল, তাৰ ৰিকভাৰী খুব ভাল হ'ব, সি সোনকালে সুস্থ হৈ উঠিব আৰু তেওঁৰ মতে পুৰহি কালি এখন এক্সৰে কৰিব, পুৰহি ল'ৰাটোক তেওঁলোকে বহাব বিচনাত আৰু তাৰ পাছতে লাহেকৈ 2 দিনতে তাক খোজ কঢ়াব। গতিকে আমি আশা কৰোঁ এসপ্তাহৰ ভিতৰতে খোজ কাঢ়িবলৈ আৰম্ভ কৰিব। কিন্তু অস্ত্ৰোপচাৰ কিন্তু খুব সফলভাৱে হৈছে বুলি নিজে যিজন মুখ্য যিজন চাৰ্জন তেওঁ খুব মানে আনন্দিত যে খুব ভালকৈ অস্ত্ৰোপচাৰটো সম্পন্ন কৰা হ'ল। কিমান কিমান ঘণ্টা লাগিলে অস্ত্ৰোপচাৰত? প্ৰায় 2.5 ঘণ্টা লাগিলে। তাৰ আগতে পেচিমেকাৰ যিটো টেম্পৰি লগাইছিলে তাতে 1.5 ঘণ্টামান লাগিলে আৰু তাৰপিছত সৰ্বমুঠ ধৰি লওক 3 ঘণ্টামান লাগিছে গোটেই প্ৰচেডিঅ'টো। আজি মুখ্যমন্ত্ৰীক উপহাৰ দিয়া হ'ব এখন বিলাসী লেম্বৰগিনি আৰ্হিৰ গাড়ী। কৰিমগঞ্জৰ মেকানিক নুৰুল হকে আজি মুখ্যমন্ত্ৰীক উপহাৰ দিব বাহনখন। ইতিমধ্যে বৃহস্পতিবাৰে গুৱাহাটীলৈ অনা হ'ল লেম্বৰগিনি গাড়ীখন। মুখ্যমন্ত্ৰীৰ প্ৰতি নিজৰ মৰমৰ শ্ৰদ্ধাৰ চিন হিচাপে নিজে এখন পুৰণি বাহনেৰে সাজি উলিওৱা লেম্বৰগিনি আৰ্হিৰ গাড়ীখন উপহাৰ দিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। কৰিমগঞ্জৰ বাঘাৰ এজন যুৱকৰ এই বাহনখনত ইতিমধ্যে উঠি চলাইছে মুখ্যমন্ত্ৰীয়ে। কৰিমগঞ্জৰ ভ্ৰমণৰ সময়ত বাহনখন চলাইছিল মুখ্যমন্ত্ৰীয়ে। পেছাত এজন গাড়ী মেকানিক নুৰুল হকে নিৰ্মাণ কৰা হোম মেড লেম্বৰগিনি আজি উপহাৰ দিব মুখ্যমন্ত্ৰী। আগবঢ়াইছো এখনৰ ভাৱত আমাৰ জ্যেষ্ঠ সাংবাদিক নীলয় ভট্টাচাৰ্যৰ ৰিপৰ্ট। কবলৈ বেলেগকৈ প্ৰয়োজন নাই, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিলচৰৰ পৰা যি টুইট কৰিছিলে সেই টুইটৰ পিছত এই গাড়ীখন মই যিখন গাড়ীত আছোঁ সেইখন আজি অসমবাসীয়ে বা ভাৰতবাসীয়ে গজানে। এইখন এটা ৰিমডেল হয় লেম্বৰগিনি CR20 এটা বা কৰ্চা লেম্বৰগিনি কৰ্চাৰ ৰিমডেল হয়। এই গাড়ীখন যিগৰাকী ব্যক্তিয়ে বনাইছিলে নুৰুল হক, মোৰ কাষতে আছে নুৰুল হক। চ' নুৰুল হকে ৰাতিপুৱা এইখন গাড়ী বৰাকভেলী শিলচৰ মানে কৰিমগঞ্জৰ পৰা ওলাইছিলে ভাঙাৰ পৰা গুৱাহাটীৰ উদ্দেশ্যে এটা বিশেষ কাৰণে। যিটো গাড়ীত এই বৰ্তমান এই গাড়ীত মই আছোঁ বা অকণমান দেৰি চলাবলৈ আজি মই এটা সুযোগ পাইছোঁ, এই গাড়ীখন কাইলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক নুৰুল হকে উপহাৰ স্বৰূপে দিব। একেবাৰে গাড়ীখন দি দিব হিমন্ত বিশ্ব শৰ্মাক। ৰিমডেল কৰিছিলে লেম্বৰগিনি CR20। আমাৰ সৈতে প্ৰথমে গাড়ীখনৰ মই শব্দ শুনাওঁ। শব্দটোৱে গম পায় যে লেম্বৰগিনি শব্দ। আৰু দ্বিতীয় কথাটো হ'ল এই ইয়াৰ যি বিশেষত্ব সেইটো হ'ল দৰ্জাটো। দৰ্জাখন আপোনাৰ খুলিলে এনেকুৱাকৈ ডেউকাৰ নিচিনাকৈ ওপৰলৈ উঠি যায়। উঠি যোৱাৰ পিছত নামিব লাগে। আমাৰ মোৰ সৈতে নুৰুল হক ডাঙৰীয়া আছে। মই গাড়ীখনৰ ষ্টাৰ্টটো বন্ধ কৰি দিওঁ, লাইটটো বন্ধ কৰি দিওঁ। হয় নুৰুল ভাই, হিন্দী মে পুছনা হোগা, অসমীয়া বয়স হৈছে বঢ়িয়া। তো কথাটো হ'ল আমি সেইদিনাখন টুইট দেখিছিলোঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়াই টুইট কৰিছিলে যে মই চাউণ্ড ছিষ্টেমটো বন্ধ কৰিব পাৰিম বছ। তো মুখ্যমন্ত্ৰী ডাঙৰীয়াই টুইট কৰিছিলে যে তেখেতে আপোনাৰ গাড়ীখন আপুনি তেখেতক দেখুৱাইছিলে, তেখেত গাড়ীখন দেখি কিন্তু তেখেত খুব আপ্লুত হৈছে, লগতে টুইটো কৰিছিলে। আৰু আজি গাড়ীখন লৈ আপুনি গুৱাহাটী অভিমুখে আহিছে, প্ৰথমে গাড়ীখন গুৱাহাটীলৈ কিয় লৈ আহিছে? চিএম ছাৰক দিবলৈ। চিএম ছাৰক সেইদিনাখন আমাক কৈছিলে গুৱাহাটীত লৈ আহিবলে। আজি আমি লৈ আহিলোঁ, ৰাতিপুৱা ওলাইছিলোঁ 7:30 বজাত। তো এতিয়াও পুঞ্চা নাই, কালি দিম চিএম ছাৰক। এইটো কালি আপুনি উপহাৰ হিচাপে দি দিব? একেবাৰে দি দিব, একেবাৰে দিম। এইটো আমি বানাওঁতে মানে কৈছিলোঁ, এইটো আমি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰক আমি খুব বেছি ভাল পাওঁ। সেইটো মনৰ পৰা ভাল পাওঁ, মুখৰ এনে কোৱা নহয়, সঁচাকেই ভাল পাওঁ। সেইটো কাৰণে ছাৰৰ কাৰণে এইটো আমি বনাইছিলোঁ। আৰু আমাৰ বানাওঁতে 4 মাহ লাগিছিলে আৰু 10,20,000 হৈ হৈছিলে। হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ এটা ছবি তেখেতে হাতত লৈয়ে আহিছে। গাড়ীখন আপুনি কালি উপহাৰ স্বৰূপে দিব, গাড়ীখনৰ কথা কওকচোন, কি মানে কেতিয়া এইখন কেতিয়া বনাবলৈ আৰম্ভ কৰিছিলে বা ইয়াৰ আগতে বনাইছিলে নেকি? আৰু এখন লম্বৰগিনি বনাইছিলোঁ, প্ৰথম লম্বৰগিনি, এইটো নামটো
পাহৰি গৈছোঁ। এইটো লম্বৰগিনীৰ নাম হয় A C 20 মডেলৰ লম্বৰগিনী যিটো আছে, সেইটো বডিৰ লুকছ আমি দিছোঁ। আৰু আমাৰ বানাওঁতে চাৰিমাহ লাগিছে আৰু 10,20,000 আমাৰ পইচা লাগিছে। আচলতে এখন কি গাড়ী? মাৰুতিৰ চুইফ্ট কাৰ, চুইফ্ট আছিলে। গোটেই বডি চাকা আৰু লাইট এৰি পেলাই যি আছে আমাৰ হাতৰ বনা বস্তু। গোটেই গাড়ীখন গেৰেজত বনাইছো, একো মেচিন নাই, হাতৰ পৰাই কৰিছো। এই মানে আপুনি এতিয়া এই দৰ্জাবোৰ বা বডি পাৰ্টছ, এই দৰ্জাখন, এই সন্মুখৰ বনেট, এইবোৰ চব আপুনি নতুনকে আমি নিজেকে বনাইছো। মানে চুইফ্টৰ কি আছে ইঞ্জিন? চুইফ্টৰ অকল ইঞ্জিন আছে আৰু চেচিচ ফ্লোৰটো আছে। মানে আইডিয়াটো কেনেকৈ আহিলে যে এনেকুৱা এখন? আমি গেৰেজত লাইনত আজি 15-20 বছৰ হৈছে আৰু কামৰ বয়সটো 15-20 বছৰ হৈছে। আগত ডিমাপুৰ আছিলোঁ আৰু ডিমাপুৰ পৰা আহিলোঁ। ইয়াৰ পিছত আমি করিমগঞ্জত এখন গ্যারেজ খুলিছো, করিমগঞ্জ বাঙ্গা। আর খোলার পিছত লকডাউন লাগি গৈছিলে, সেইটো সময়ত আমি এখন লম্বরগিনী বনাইছো। সেইটো লম্বরগিনী বনাৰ পিছত ভাবিলো আমাৰ অসমৰ মুখ্যমন্ত্রী ছাৰৰ কাৰণে এখন বানাম, সেইটো ভাবি পেলাই সেইটো কাটি দিছো। আকো পইচার কিবা অসুবিধা আছে, সেইটো কাৰণে বেলেগ গাড়ি ইউজ কৰিব পোৱা নাই, নহলে সেইখনো আমাৰ ৰাখিবলৈ খুব ইচ্ছা আছিলে। তো সেইটো গাড়ী আকৌ চেচিচ আৰু এবাৰ ৰি ইউজ কৰিছো এখন গাড়ীত, এখন লম্বরগিনীত আকৌ এবাৰ বডিটো ৰিপেয়াৰিং কৰিছো। আৰু পিছত সেইটো বডি লম্বরগিনী কাটি পেলাই এইটো বডি আমি নিউ লম্বরগিনী A C 20 মডেল লম্বরগিনী বডি লুকছ দিছো। লম্বরগিনী নিচিনাকে স্পীডত যাবনে এখন? স্পীড আছে, আমি চলাই আছো, খুব ভাল লাগে আমাক চলাবলৈ। কিভাবে মুখ্যমন্ত্রী চলাব এখন? আশা কৰো সেইদিনাখন ছাৰে ষ্টাৰ্ট দিয়ে, অকণমান আগলৈ আৰু পিছত গৈছে, আমাৰ খুব আমি মনত শান্তি পাইছোঁ, কিয় ছাৰৰ কাৰণে বনাইছে আৰু ছাৰে এক্সেপ্ট কৰিছে। আমি এইটো ছাৰক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। খবৰ মিডিয়া লাইভৰ সময় হৈছে বাণিজ্য বিৰতিৰ।